মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছো। আৰু আজি মই আছো শুৱালকুছিত, শুৱালকুছিৰ অষ্টমীত। আৰু প্ৰথমে আহি সেৱা কৰি ল'লোঁ, তাৰপাছত এতিয়া গোটেই মেলাখন অকণমান গোটেইখিনি আপোনালোকক দেখুৱাই আছো। প্ৰথমে থানৰ পৰা আৰম্ভ কৰোঁ আহক। এইফালে আছে প্ৰথমতে হয়গ্ৰীৱ মাধৱদেৱৰ থান, তাৰপাছত এইফালে কেদাৰদেৱৰ, এইফালে কামেশ্বৰদেৱৰ, তাৰপাছতে ফিংগেশ্বৰদেৱৰ থান, তাৰপিছত এইফালে আছিলে ধাৰেশ্বৰদেৱৰ থান, যিখন এতিয়ালৈকে আহি পোৱা নাছিলে। তাৰপাছত এইফালে আছে সিদ্ধেশ্বৰদেৱৰ থান আৰু একেবাৰে শেষত গণেশদেৱৰ থান। ধাৰেশ্বৰদেৱৰ থানখনো আহি পালে। পুঠি টেঙা কিবা কিবি এনেকে ল'লো, ল'লো মানে আইতাই ল'লো। আৰু এতিয়া লোৱা হাতত অৱস্থা নাই, দাঙিব পৰা নাই, তাকে এতিয়া মোনা বিচাৰি আছো, কাৰণ এনেকে লৈ যোৱাটো অলপমান দিগদাৰ হয় ঘৰলৈকে। এতিয়া মোনা এখন লৈ তাত ভৰোৱাৰ পাছতহে শান্তি। যিহেতু শাওণৰ মাহ আহি আছে আৰু কাৰণে ব্ৰত ৰাখি পঢ়িব পৰা কিবা শিৱৰ কিতাপ বিচাৰি আছিলোঁ, আৰু তেতিয়া ককাই দুখন কিতাপ উলিয়াই দিলে আৰু মই সেই দুখনে ল'লোঁ। এখন হ'ল আপদ উদ্ধাৰ আৰু এখন হ'ল শিৱৰাত্ৰিৰ ব্ৰত কথা। বস্ত্ৰনগৰীত আহি যদি কাপোৰ লোৱা নহয় তেতিয়া আধৰুৱা নিচিনা হ'ব। তাতে আৰু বিহু, আৰু এই দুয়োটা মিলাইয়ে আইতাই দুখন গামোচাই ল'লে। এইফালে ব্ৰহ্মপুত্ৰৰ পাৰত অস্থি বিসৰ্জনৰ কাম চলি আছে, আৰু আজিৰ এই দিনটো মানে অষ্টমীৰ দিনাখন অস্থি বিসৰ্জনৰ কাৰণে পবিত্ৰ বুলি ধৰা হয়, কিয়নো আজি এই ব্ৰহ্মপুত্ৰৰ পানীত গংগাৰ পানী আহে বুলি সকলোৱে বিশ্বাস কৰে।